জীৱন সোঁৱৰণ প্ৰথম ভাগ দ্বিতীয় আধ্যায় লক্ষ্মীনাথ বেজবৰুৱা লখিমপুৰ তেজপুৰৰ পৰা পিতৃ দেৱতা লখিমপুৰলৈ বদলি হল আৰু আমি চাহবোৰো লগে লগে লখিমপুৰ পালোহি আহিয়েই আমি কাৰ ঘৰত উঠিছিলো মনত নাই কিন্তু দেউতাই দহ বাৰ দিনৰ ভিতৰতে তল ধাপ তাঁতি চকুৱাৰে সম্পূৰ্ণ কৰি সজোৱা আহল বহল ন ঘৰলৈ যোৱাটো মনত আছে আৰু মনত আছে ন ঘৰ লোৱাৰ দিনা হোৱা নাম প্ৰসংগ পূজা সেৱাৰ উৎসৱৰ আহল বহল উৎসাহটো আমাৰ ঘৰৰ ওচৰতে সিদ্ধেশ্বৰ নামৰ সোণাৰী এজনৰ ঘৰ আছিল তেওঁ সোণৰূপৰ অলংকাৰ কঢ়া কাম কৰিছিল দেখি সকলোৱে তেওঁক সিধাই সোণাৰী বুলিছিল যেতিয়াই সুবিধা পাইছিলো আমি সিধাই সোণাৰীৰ সোণাৰী শাললৈ সুভাগমন কৰি তাত বহি একান্ত মনে তেওঁক কেনেকৈ সোণৰূপ মহিত দি ছাগলী ছালৰ ভাটিৰে ফুচ ফাচকৈ বতাহ দি গলাই লৈ নমাই চেঁচা পানীৰ স্বৰূপ জুবুৰিয়াই অলপ টান কৰি নিয়াৰিৰ ওপৰত থৈ সাঁতুৰিৰে কবাই কোনো এবিধ অলংকাৰ বা আন বস্তু গঢ়িছিল সেইবোৰ অতি মনোযোগেৰে সৈতে নিৰীক্ষণ কৰি কৌতুহল চৰিতাৰ্থ কৰিছিলোঁ খিধায়ে কেৰুমণি আৰু খাৰুত কেনেকৈ বাখৰ পতাইছিল কেনেকৈ মীনা কৰিছিল ৰঙা নীলা আৰু কলপতীয়া কাছৰ মণি ভাঙি তাৰ একোটুকুৰা সঁচা বখৰৰ শাৰীত ধৰিব নোৱাৰাকৈ কেনেকৈ বহুৱাইছিল ইত্যাদি কাৰ্য আমি উৎসাহ আগ্ৰহেৰে লক্ষ্য কৰি আমোদ পাইছিলোঁ যে অনেক সময়ত উৎসাহৰ সোঁতত মগ্ন হৈ ভাটিত হাত লগাই সোণাৰীক সহায় কৰি নিজক কৃতাৰ্থ মানিছিলোঁ একো একোদিন মই মাতৃদেৱীক কুটুৰি কুতুৰি খুজি একোটা ডবল পইচা লৈ গৈ তাৰে সোণাৰীৰ হতুৱাই একোটি সৰু খুৰি বাতি সজাই লৈছিলোঁ আৰু সেই খুৰীত মোৰ কোমল মনৰ মৰম এখুৰীকৈ ভৰাই আপুৰুগীয়াকৈ সাঁচি থৈছিলোঁ মনত আছে এই সোণাৰীৰ হতুৱাইয়ে দেউতাই আইলৈ এক হাজাৰ দুশ টকা বেচৰ এযোৰ সুন্দৰ বাখৰ পটোৱা খাৰু গঢ়াই লৈছিল সোণাৰীশালত সেই খাৰু বোধনৰ দিনাৰে পৰা বিসৰ্জনৰ দিনালৈকে তাৰ সকলো অৱস্থা মোৰ আগ্ৰহ আৰু সকৌতোক নিৰীক্ষণৰ বিষয়ে হৈছিল সিধাই সোণাৰীৰ জয়া নামেৰে সোণাৰী গঢ়ি দ্বীপলীপ ছোৱালী এজনী আছিল মোক কোনে কি দিছিল ক'ব নোৱাৰোঁ অনেক দিনলৈকে মোৰ মনৰ এচুকত এটা ধাৰণাই ঠাই পাইছিল যে ধুনীয়া ছোৱালীটি সিধায়ে নিজৰ সোণাৰীশালত গঢ়ি উলিয়াইছিল জয়া আমাৰ উমলাৰ লগৰীয়া হৈছিল কিন্তু সততে নহয় চকামকাকৈহে দুৰ্গেশ্বৰ শৰ্মা নামেৰে আমোলা এজনো আমাৰ ওচৰ চুবুৰীয়া আছিল তেওঁৰ ঘৰতো আমাৰ সমাগমৰ ত্ৰুটি নঘটিছিল ঘাইকৈ দুৰ্গোৎসৱৰ এমাহমানৰ আগৰ পৰা দুৰ্গেশ্বৰে খনিকৰ বিদ্যা জানিছিল নিজৰ ঘৰৰ পূজাৰ নিমিত্তে তেওঁ নিজে হাতে প্ৰতিমা সাজিছিল তেওঁৰ কাষত আমাৰ বোকা খঁচা জুমুঠি বন্ধা আদি কাৰ্যত হৈছিলো আৰু লগে লগে নিজৰ কল্পনাৰ সহায়েৰে মোৰ মনোবৃত্তিকো খচি বান্ধি মনতে কি অপৰূপ মায়া পৰি সাজিছিলো ভাবিলে শৰীৰত ৰোমান মই ভাবিছিলো দুৰ্গেশ্বৰ খনিকৰে যেনেকৈ এই প্ৰতিমাৰ প্ৰত্যেক অংশ নিজৰ সু নিপুণ হাতেৰে গঢ়ি তুলিব লাগিছে আমাকো আমাৰ বৰ খনিকৰ ইৰে সেইদৰে পৰিশ্ৰম কৰি গঢ়ি এই পৃথিৱীত উমলিবলৈ সৃষ্টিৰ এনে সহজ ব্যাখ্যা সহজভাৱে তেতিয়াই মোৰ মনত উদৈ হৈছিল শৰ্মাদেৱে প্ৰতিমা গঢ়ি তোলাৰ প্ৰত্যেক কাৰ্যৰ অংশতে মোৰ কৌতুহলৰ চকু পৰিছিল ঢল হেঙুল হাইতাল বৰণ পিহা সনাকাৰ্যই প্ৰতিমাৰ গা হাত ভৰি মুখ উজ্জ্বল কৰাৰ লগে লগে মোৰো মন উজ্জ্বল কৰি তুলিছিল মনত আছে এদিন দুৰ্গেশ্বৰ শৰ্মাদেৱক সুধিছিলো দুৰ্গেশ্বৰ ককাইদেউ এই হেঙুল হাইতালবোৰ কত পোৱা যায় তেতিয়া বেলি পৰিছে পশ্চিম আকাশ বিচিত্ৰ বৰেণেৰে চিত্ৰিত হৈ উঠিছে তেওঁ ততালিকে সেইফালে আঙুলিয়াই দেখুৱাই কলে এইবোৰ মই সৌতাৰ পৰা আনিছো মই সুধিলো আমিও আনিব নোৱাৰোঁনে তেওঁ উত্তৰ দিলে তহঁতে নোৱাৰ গোসানী পূজাৰ সময়ত মই আকাশী দেউতাক খুজি আনো মোকহে দিয়ে মই মিনতিকৈ ক'লোঁ ককাইদেউ মোকো চব চপৰাচেৰে কান্দি দিয়ক তেওঁ ক'লে বাৰু দিম ইয়াৰ পিছতো মই তেওঁৰ সৈতে সেই প্ৰতিশ্ৰুতি তেওঁক সোঁৱৰাই দিবলৈ অনেক দিনলৈকে নাপাহৰিছিলোঁ কিন্তু তেওঁ ডিম ডিম কৰি লাহে লাহে গাই এৰা দিলে সেইদেখি মই হতাশ হৈ আৰু খুজিবলৈ এৰি দিলোঁ শৰ্মাদেৱৰ প্ৰতিমা সজাত লাচনী পাচনী কাৰ্যেৰে মদত দিয়াৰ বেচ স্বৰূপে এদিন তেওঁ সেই খচা কুমাৰ মাটিৰে এটা সুতুলি সাজি মুখ দিলে আৰু কেনেকৈ ফুটাত মুখ দি ফুৱাই বজাব লাগে সেই কৌশলটোও শিকাই দিলে মই কৃতজ্ঞ মনেৰে সুতুলিটো হাতত লৈ দুবাৰ চাৰিবাৰৰ ব্যৰ্থ চেষ্টাৰ পিছত মোৰ মুখৰ ফুৰে আৰু আঙুলিৰ বুলনিৰে যেতিয়া সুতুলিৰ সুৰ তুলিলোঁ আৰু ক্ষণতে তাৰ মিহি কম্পন ধনীৰে কঁপাবলৈ ধৰিলো মোৰ হৃদয় তন্ত্ৰীৰ আনন্দ কম্পনো ততোল কৰবাত এডোখৰ আহাৰৰ সম্ভেদ পাই ব্যস্ত সমস্তভাৱে এটাৰ পিছত এটা তাৰ পিছত এটা তাৰ পিছত আকৌ এটাকৈ লানি নিচিগাকৈ লৰা গুৰি পৰোৱাৰ দৰে মোৰ সুতুলিৰ সুৰবোৰো লৰিবলৈ ধৰিলে কেঁচা কুমাৰ মাটিৰ দাগ লাগি মোৰ উঠ বগা হল ফুৱাই ফুৱাই মুখত বিষে ধৰিবলগীয়া হল সেই উপসৰ্গবোৰলৈ মোৰ ভ্ৰক্ষেপ নাই মোৰ সুতুলিৰ সুৰ অবিৰাম ভাৱে চলিবলৈ ধৰিলে চেনেহৰ চুমাৰ এঠাৰে এঠা খাই সুতুলি মোৰ মুখত লাগি গল সুতুলিৰ দৌৰ দৌৰাত্ম বাঢ়ি লৈ আমাৰ গতিবিধিৰ পৰিদৰ্শক ৰবিনাথ ককাই মোৰ কাকতি মিনদীলৈ আওকাণ কৰি সুতুলিটো মোৰ হাতৰ পৰা কাঢ়ি নি নিষ্ঠুৰভাৱে শিল এচটাত এচাৰ মাৰি ভাঙি পেলালে ককাৰ এনে নিদাৰুণ আচৰণত মোৰ দুচকুৰ পৰা দুধাৰ লো বৈ গল মই দোষ সুখত মৃমান হলো আমন যিমানকৈ দুৰ্গেশ্বৰ শৰ্মাৰ ওচৰ পালোগৈ মুখৰ গঢ় দেখি মোৰ কি হৈছে সুধি জানি মৰম পঠিয়াই তেওঁ মলৈ আৰু এটা সুতুলি সাজি ৰ'দত শুকাবলৈ দিলে সেইদিনাই আবেলি মই মোৰ হেৰুৱা নিধি নতুন সুতুলি লাভ কৰিলো অনতি বিলম্বতে সুতুলিৰ ভিতৰেদি সুমুত্থিত আনন্দৰ কৰুণ সুৰে ডিংমণ্ডল মুখৰিটো কৰিবলৈ ধৰিলে দুখৰ বিষয়ে এই সুতুলিৰো পৰমায়ু সৰহখিনি বেচি পৰ নাছিল কংসাৱতাৰ ককায়ে সংবাদ পাই পুনৰ জন্ম লাভ কৰা সুতুলিটোকো পূৰ্বৱতে শিলত আফালি বধ কৰিলে এইবাৰ তেওঁ আৰু এখোজ আগবাঢ়ি সুতুলিৰ জন্মদাতা দুৰ্গেশ্বৰ শৰ্মাক বিশেষকৈ কৈ দিলে যেন তেওঁ আৰু মোক নকৈ সুতুলি সাজি নিদিয়ে ফলত সুতুলিৰ সৃষ্টিৰ আদ্য শক্তি নিষ্ক্ৰিয় হ'ল কিন্তু উপায়হীনৰ উপায় দাতা সহায় হল মোক তেওঁ নতুন বাট উলিয়াই দিলে মই আমাৰ ঘৰৰ লগোৱা ল'ৰা এটাৰ শৰণাপন্ন হলো সি মোক দ্বিতীয় শ্ৰেণীৰ সুতুলি এটা সাজি দিলে কিন্তু যদিও পুনৰাগত এই সুতুলিত আগৰ দুটাৰ দৰে ফিনিছ অৰ্থাৎ কাৰিকৰী নাছিল আৰু যদিও তাৰ গলা সুৰ সোধা নাছিল তথাপি কণা মোমায়েই মোৰ অনেকখিনি অভাৱ পূৰণ কৰিলে মই তাক হেঁপাহ পলুৱাই বজাই অতি সংকোপনে লুকাই থলোঁ কিন্তু কংখৰ চোৰাংচোৱাৰ তীক্ষ্ণ দৃষ্টি সি অতিক্ৰম কৰিব নোৱাৰিলে কোনো চৰিয়াৰ সহায়েৰে ককাই সেই গুপ্ত নিধি আৱিষ্কাৰ কৰি লুপ্ত কৰি দিলে অনুসন্ধানৰ ফলত ককাৰ জ্ঞানোদয় হ'ল যে এইবাৰৰ সুতুলিৰ জন্মদাতা দুৰ্গেশ্বৰ শৰ্মা নহয় আমাৰ লগোৱা ল'ৰাটোহে তাক তেওঁ মাতি আনি কৰাকৈ দাবী দি ক'লে যে ভৱিষ্যতত সি যেন আৰু তেনে দুখাবহ কাম নকৰে মই বাট এন্ধাৰ দেখি দুখত দুদিন নিৰুৎসাহ হৈ বহি আছিলোঁ হঠাৎ বিজুলী মৰাৰ দৰে মনলৈ উৎসাহ আহিল মই ভাবিলোঁ মইনো নিজ হাতে সুতুলি এটা সাজি নলওঁ কিয় যেনে ভাবোদয় তেনে কাৰ্য লৰি গৈ শৰ্মাৰ ঘৰৰ পৰা কুমাৰ মাটি এসোপা সংগ্ৰহ কৰি আনি সুতুলি সাজিবলৈ লাগি গলো প্ৰথম চেষ্টা বিফল হল দ্বিতীয় চেষ্টা সফল বিফলৰ মাজতে ৰ'ল তৃতীয় চেষ্টাত কৃতকাৰ্য হলো এক প্ৰকাৰ চলি যাব পৰা সুতুলি এটা মই স্বহস্তে নিৰ্মাণ কৰি পেলালোঁ আৰু খুৱাই তাৰ পৰা মাত উলিয়ালো কৃতকাৰ্যতাৰ সফলতাত মোৰ মন উৰুলীকৃত হ'ল দুপৰীয়া ককাই ভাত খাই উঠি খোৱা পাতিত পৰি নিদ্ৰাক আহ্বান কৰি আছিল এনেতে হঠাৎ সুতুলিৰ সুৰৰ ৰাম নাম তেওঁৰ কাণত পৰিল তেওঁ উত্তেজিত হৈ একে চাবি উঠি মোৰ ফালে চোচা ললে মই দিলো লৰ মোক সৰহ দূৰলৈ খেদি যোৱাটো নিষ্ফল বুজি তেওঁ আঁতৰৰ পৰা ৰিঙিয়াই শাসন কৰি কলে বাৰু আজি ডাঙৰীয়া কাছাৰীৰ পৰা আহক কব তোৰ পিঠিৰ ছাল তোলাম এই বাখন এই শাসন বাক্য শুনি মোৰ মন দমি গ'ল মই কিছুমান বেলিৰ মূৰত উভতি আহি তেওঁৰ হাতত মোৰ বুকুৰ বান্ধ সুতুলিটো সমৰ্পণ কৰি কাবও কৰি কলো ককা প্ৰসন্ন হোৱা এইটো সুতুলি তুমি তাক শিলত আফালি চুচুৰমূ কৰা বা যি মন যায় কৰা মই আৰু সুতুলি নবজাওঁ বিদ্যাৰম্ভ এদিন শুনিলো মোৰ বিদ্যাৰম্ভ কৰা হ'ব মোৰ মহানন্দ মিলিল পুথি পঢ়িব পাৰিম কিতাপ পঢ়িব পাৰিম মানুহলৈ চিঠি লিখিব পাৰিম ভাল দিন বাৰ এটা ছোৱাই এদিন সেই কাৰ্য সু সম্পন্ন হৰোৱা হ'ল আমাৰ গুৰুঘৰ কমলাবাৰী থানলৈ সোণৰ ফুল এপাহ হ্ৰাস কৰা ঘৰত বামুণৰ হতুৱাই পূজা কৰোৱা নিজৰ নামঘৰত ভালকৈ শৰাই এখন দি সকলোৱে মিলি জুলি নাম গোৱা আৰু নামৰ অন্তত ৰবিনাথ ককাই মই দীৰ্ঘায়ু আৰু সৰ্ববিদ্যা বিষাৰো ধৈ পিতৃ কল উজ্বল কৰিবৰ অৰ্থে বিশেষ ৰূপে উচ্চাৰণ কৰি আশীৰ্বাদ কৰা কথাৰ স্মৃতি মোৰ মনত স্পষ্টকৈ পৰিণত আছে প্ৰথমতে ককাই মোক কলাপাতত ক খ লিখিবৰ কৌশল শিকায় আৰু দিনো কলাপাত কাটি আনি কেনেকৈ তাক ধূলিৰে মোহাৰি চাফ চিকুণ কৰি লৈ তাত আখৰ লিখিব লাগে তাৰ দিহা কৰি দিয়ে খাগৰীৰ কাপ কাটি লবলৈ আৰু কেৰাহীৰ বা মাটিৰ চৰুৰ গাত লাগি থকা চাইড চলু চলুকৈ গৰু মুঠ সানি মহি কৰিবলৈ আৰু মহি থবলৈ মাটিৰ বা বাঁহৰ চুঙাৰ মৈলাম বাৰত আঁৰি থবলৈ মৈলামৰ কাণত জৰি লগোৱা ইত্যাদি বিদ্যাও ৰবীনাথ ককায়ে মুখ দান কৰে বিদ্যা আৰম্ভ কৰি ক ফলা পঢ়ি দুদিন চাই এদিনতে যে মই পাকৈ থৈ উঠিছিলো এনে তীক্ষ্ণ বুদ্ধিৰ লৰা বুলি মই মোক কেতিয়াও ভাবিব নোৱাৰো কাৰণ লেখা পঢ়াত মই বৰ চোকা বুধিয়া কেতিয়াও খ্যাতি লাভ কৰা মনত নাই স্কুলৰ কলেজতো মই এ বয় অফ মেডিঅ'ৰ এবিলিটি অৰ্থাৎ মজলীয়া বিধৰ ল'ৰা বুলিয়েই চলি গৈছিলো ক খ লিখিব পঢ়িবলৈ শিকাৰ পিছত মদন মোহন তৰ্কালংকাৰৰ বংগলা শিশু শিক্ষা প্ৰথম ভাগত দেশাধিকাৰ বিপৰীত বঙলা ভাষাহে ভাষাই বকৰাণীতহে ঠাই পাইছিল আৰু বিদেশিনী বঙলা ভাষাই আইৰ ঠাই অধিকাৰ কৰি লৈ অসমীয়া শিশুবোৰৰ মুখত মাতৃ স্তনৰ সলনি ফিডিং বটল অৰ্থাৎ গাখীৰৰ কল দি সিহঁতক কাল কাক ভাল নাক শিকাই তেওঁৰ সৈতে খিলি খাই মেলি যাবলৈ কৈছিল ঈশ্বৰৰ চৰণত সেৱা যে কালক্ৰমত দেখাত সকলৰ এই ভ্ৰম ভাগিল অসমীয়াই মাতৃস্থনৰ স্বাভাৱিক ক্ষিৰধাৰা পান কৰিবলৈ পাই নিজক ধন্য মানিলে অসমীয়াৰ মাতৃভাষা যে অসমীয়াহে বঙলা নহয় এই সত্য পুনৰ দৃঢ়ভাৱে সুপ্ৰতিষ্ঠিত হল পিতৃ দেৱতাৰ গাত এটা লক্ষণ বৰ পৰিস্ফুট আছিল তেওঁ যদিও অতি নিষ্ঠাবান পুৰণি ধৰণৰ হিন্দু আছিল কিন্তু তেওঁৰ মন সদায় আচৰিত ৰকমে প্ৰগ্ৰেছিভ অৰ্থাৎ উন্নতিশীল আছিল সময়ৰ সোঁতৰ বিৰুদ্ধে অনিয়ন্ত্ৰিতভাৱে থিয় হোৱাটো তেওঁ অনুচিত বিবেচনা কৰিছিল বৰং দেশ কাল পাত্ৰৰ প্ৰতি তেওঁ অনেক কথাত সময়ৰ সোঁতৰ গতিতকৈ বাধা দিবলৈ চেষ্টা নকৰি সহায়তাহে কৰিছিল তেওঁ যেতিয়া দেখিলে যে ইংৰাজ ৰজাৰ ৰাজ্যত থাকি ইংৰাজী ভাষা ইংৰাজী বিজ্ঞান শিকিলে মানুহৰ অৱস্থা পানীৰ পৰা বমালৈ তোলা মাছৰ দৰে হয় তেওঁ নিজেও অলপ ওচৰত ইংৰাজী শিকিবলৈ আৰু নিজৰ ল'ৰাবিলাককো ইংৰাজী স্কুলত নাম লগোৱাই দি ইংৰাজী শিকিবলৈ উৎসাহিত কৰিলে লখিমপুৰত তেতিয়া ইংৰাজী বঙলা কোনোবিধৰ স্কুল নাছিল মোৰ অগ্ৰজ দুজন আৰু মোতকৈ ডাঙৰ ভাগিন এজনৰ ইংৰাজী শিক্ষাৰ সুবিধাৰ নিমিত্তে আৰু লগে লগে স্থানীয় মানুহৰ লৰাকিত্তে অহাৰ্থ কৰি দেউতাই লখিমপুৰত এটা ঘৰ সজাই ইংৰাজী স্কুল এখন স্থাপন কৰিলে সেই স্কুলত মাষ্টৰী কৰিবৰ নিমিত্তে শিৱসাগৰৰ পৰা তীৰ্থনাথ উকিলৰ পুতেক পদ্মনাথ শৰ্মা নামে আমাৰ দূৰ সম্পৰ্কীয় আত্মীয় এজনক দেউতাই লখিমপুৰলৈ আনি নিজৰ ঘৰতে আশ্ৰয় দি ৰাখিলে আৰু দুই তিনিজন ইংৰাজী জনা মানুহ সংগ্ৰহ কৰি তেওঁলোককো মাষ্টৰ নিযুক্তি কৰিলে দেউতা লখিমপুৰত মুনছেফ হৈ থকাডোখৰ কাল সেই স্কুল সুন্দৰ ৰূপে চলিছিল লখিমপুৰীয়া স্মৃতিৰ ভিতৰত আৰু এজন সজলোকৰ কথা মোৰ মনত আছে তেওঁৰ নাম শ্ৰীযুক্ত ঘৃণাৰাম বৰুৱা মৌজাদাৰ মৌজাদাৰ ঘৃণাৰাম বৰুৱা পুৱা গধূলি সদায় আমাৰ ঘৰলৈ আহিছিল আৰু দেউতাৰ বৰ প্ৰিয় পাত্ৰ আছিল আমি ল'ৰাবোৰেও তেওঁক নথৈ ভাল পাইছিলোঁ কাৰণ তেওঁ বৰ নিৰ্জু মানুহ আছিল আৰু আমাক বৰ মৰম কৰিছিল কোৱা বাহুল্য যে মৰমে ল'ৰাৰ মন যেনেকৈ আকৰ্ষণ কৰি মৰম কৰোঁ তাৰ ফালে টানে আন একোৱে তেনেকৈ নোৱাৰে তেওঁ দেউতাৰ কাষৰ পৰা আঁতৰিলেই তেওঁৰ কলা আমাৰ দখললৈ সম্পূৰ্ণৰূপে এৰি দিছিল তেওঁ গা গাড়ীয়ে শকত আৱত নাছিল বৰ ক্ষীণুৱাও নাছিল ওখয়ো মজুলে বিধৰা আছিল দেউতাৰ কাষত বহি নিজৰ কাপ মৈলাম লৈ তেওঁ সেই কালৰ ডাঙৰ ঘূৰণীয়া ৰঙা কলা চাবৰ ষ্টাম্প কাকতত খট দলি লিটিয়াৰি লেখা দেখিছিলো তেওঁৰ তিনিটি পুতেক আছিল তেওঁলোকক সততে আমাৰ ঘৰলৈ আহি আমাৰ সৈতে ধেমালি ধুমুলা কৰিছিল মৌজাদাৰৰ এটি পুতেক মোতকৈ ভালেমান ডাঙৰ আৰু দুটি মোৰ সমনীয়াই হওক নাইবা মোতকৈ সৰুৱেই হওক এনেবিধৰ আছিল সেই দুটিৰ এটি আজিকালি আসামত সুবিখ্যাত শ্ৰদ্ধাস্পদুক্ত পদ্মনাথ বৰুৱা চিপাহী বিদ্ৰোহৰ ঢৌৰ কব আসামতো আৱিষ্কাৰ কৰাৰ সম্পৰ্কে বিশেষ ৰূপে খ্যাতি লাভ কৰো তাৰ হৰনাথ পৰ্বতীয়াৰ জ্যেষ্ঠ পুত্ৰ শ্ৰীযুত হলিৰাম বৰুৱা যি পিছত এক্সট্ৰা এচিষ্টেণ্টৰ পদ পাইছিল কাছাৰীত হেড ক্লাৰ্ক পদতেই হওঁক বা আন কোনো তেনে পদতেই হওঁক লখিমপুৰলৈ আহি আমাৰ দলতে দেউতাই দিয়া ঘৰত আছিলহি তেওঁ হিন্দুৰ অসাধ্য চৰাই কুকুৰা ভোজন কৰে বুলি মিছাকৈ কোনে মোৰ মনত বিশ্বাস জন্মাই দিছিল কব নোৱাৰো সেইদেখি পৰাপক্ষত তেওঁৰ ঘৰৰ ফালে মই নগৈছিলো সম্ভৱতঃ তেওঁ নিজেই মোৰ সৈতে কতো কৰিবলৈ সেই কথা কৈ মোক ভয় খুৱাইছিল কাৰণ মোৰ মনত আছে এদিন তেওঁ ভাত খাবৰ সময়ত মোক মাতি নি তেওঁৰ বাতিত থকা পাৰ চৰাই ৰাঞ্জা দেখুৱাই মোক কুকুৰা আঞ্জা বুলি কৈ তাৰে সৰু হাড় এডুকৰ মোৰ গাৰ ফালে দলি মাৰি দিছিল আৰু মই চোৱা হুবোৰ ভয়ত একেলৰে আমাৰ ঘৰ পাইছিলোহি শ্ৰীযুত হলিৰাম বৰুৱাৰ ওপৰত মোৰ বিতৃষ্ণা জন্মাৰ আৰু এটা কাৰণ ঘটিছিল দিন চেৰেকৰ আগতে তেওঁৰ ঘৰৰ ছালত এটা সুধো পৰিছিল আৰু সেইটো অমংগলৰ কথা দেখি তেওঁ পূজা শান্তিকৰম আদি কাৰ্য বামুণৰ হতুৱাই কৰাই সেই অমংগলৰ প্ৰতিবিধান কৰিবলগীয়াত পৰিছিল এদিন মই গধূলি মোৰ পাঠ্য বঙ্গলা কিতাপ এখন পঢ়ি থাকোতেই তেওঁ আহি মোৰ ওচৰত বহিল কিতাপখনত এটা ফেঁচাৰ ছবি আছিল তেওঁ ছবিটো দেখিয়েই ততালিকে মোৰ আগতে জীয়া চলিৰ কাঠি এটা মাৰি তাৰে ফেঁচুটো ফেঁচাটোৰ মুখাগ্নি কৰিলে ফেঁচাৰ মুখেৰে অলংকৃত মোৰ কিতাপৰ পাতটোৰ সেইডোখৰ পুৰি গৈ তাত ডাঙৰ ফুটা এটা হল মুখাগ্নি কৰা ফেঁচাৰ শোকাগ্নিত মোৰ কোমলীয়া মনৰো এডোখৰ

এটিল মানুহ চেষ্টা নকৰি লংকা দাহ কৰি হনুন্তই নিজৰ বিবেকত এটা বেজাৰৰ ঘোঁচাকো অনুভৱ নকৰাকৈ বীৰ দৰ্পে অশোকলৈ গুচি গল আমাৰ ঘৰৰ কাষতে তোলন সাজডোলা নামেৰে দিহিঙৰ গোঁসাই সাজডোলা এজন আছিল সাজডোলা বয়সত বুঢ়া জাতত আহোম আৰু দিহিঙৰ গোঁসাইৰ বৰ নিষ্ঠাবান সেৱক আছিল নাম প্ৰসংগ গীত পদ আদিত সদায় তেওঁৰ ৰতি আছিল দেখি আৰু দেউতাক বৰ মানসৎকাৰ উপাসা ভৰসা কৰি চলিছিল দেখি সাজডোলাক দেউতাই বৰ ভাল পাইছিল আমিও ভাল পাইছিলোঁ সাজডোলাৰ ঘৈণীয়েক পুতেক বোৱাৰীয়েকেৰে সমৃদ্ধিশালী আছিল ধনী নামৰ আমাৰ এটা লগোৱা আছিল তাৰ ঘৰ যোৰহাটৰ ওচৰৰ চাউখাত মৌজাত বাস্তৱিক পক্ষত সেই কালত চাউখাটক আমাৰ ঘৰৰ পক্ষে লগোৱাৰ বৰ ভঁৰাল বুলিলে বঢ়াই কোৱা নহয় বেংকলৈ চেক পঠিয়াই দিলে টকা পোৱাৰ দৰে আমাৰ দেউতা আৰু ককাদেউসকলে আৱশ্যক মতে চাউখাতলৈ বাতৰি পঠিয়াই তাৰ পৰা লগোৱা পাইছিল ধনীৰে সৈতে তাৰ ককায়েক গোজৰ আৰু ভায়েক সিদ্ধিৰাম এই তিনিও পাল পাতি এবছৰ দুবছৰকৈ দেউতাৰ লগত নগাঁও বৰপেটা তেজপুৰ লখিমপুৰ আৰু গুৱাহাটীত লগোৱা কাম কৰিছিল আজিকালি লগোৱা আৰু গিৰিহঁতৰ ভিতৰত যেনেকৈ মাথোন দৰমহাৰহে সম্বন্ধ সেইকালত তেনে নাছিল সেইকালত লগোৱালীগিৰিবোৰ গৃহস্থৰ পৰিয়ালৰ একো একোটা অপৰিহাৰ্য অংগ আছিল ধনৰ সম্বন্ধতকৈ মৰমৰ সম্বন্ধ প্ৰবল আছিল হিন্দু শাস্ত্ৰৰ সুন্দৰ অনুশাসন ছায়া চদা সৰ্বগ অৰ্থাৎ দাস দাসীবোৰ গৃহস্থৰ গাৰ ছাঁৰ নিচিনা এইটো বৰ্ণে বৰ্ণে প্ৰতিপালিত হৈছিল অসমীয়া লগোৱা শব্দটোৱেই এই কথাৰ সাক্ষী ফটফটীয়াকৈ দিয়ে মনত আছে আমাতকৈ বয়সত ডাঙৰ লগোৱা লিগিৰিক আমি সন্মানেৰে সৈতে মাতিছিলোঁ তোলন আৰু ঘিন লাগি গিৰিয়েক ঘৈণীয়েক সতি সন্ততিৰে সিহঁত এঘৰ ভাল গৃহস্থ এই ঘৰ লগোৱা লিগিৰি আমাৰ ৰংপুৰৰ ঘৰৰ তোলৰ ভিতৰত সদায় আছিল তোলনক ঘৰগিৰি আৰু ককাই বুলি আৰু ঘিন লাগীক ঘিন লাগি বাই বুলিহে আমি ল'ৰাবোৰে মাতিছিলোঁ কেতিয়াবা তোলনক অকল তোলন ঘিন লাগি অকল ঘিন লগা বুলি আমি মাতিলে আমাৰ অভিভাৱকসকলৰ পৰা দাবী খাইছিলো তিনিও ভায়েক ককায়েকৰ ভিতৰত ধনী টেঙৰ বলি বুধিয়ক খৰ ৰঙিয়াল অঘাইটং আৰু কামত সন্তোষ দিব পৰা আছিল দিনে ৰাতি আমাৰ ঘৰৰ এশ টকা কাম ধনীয়ে উচাহেৰে কৰি সুবিধা পালে ৰং ধেমালিৰে আমাক আমোদ দিছিল তাৰ বৰণ কলা বগাৰ মাজতে গা হাত ভৰি আতিল আৰু পেটত এটা ডাঙৰ মেৰুণ আছিল ধনীয়ে সদায় সকলোকে কৈছিল যে মেৰুণটো তাক ঈশ্বৰে হেনো ধন ভৰাই ভৰাই থবলৈ দিছে আৰু সেইদেখি তাৰ নামটোও ধনী আনে তাৰ এই কথাত হাঁহিছিল কিন্তু মই সেই কথা ভালেমান দিনলৈকে নিৰহ নিপানীকৈ পটিয়াই আছিলো ধনীৰ তেতিয়া বৰ ডেকা বয়স গাৰ বল আৰু মনৰ স্ফূৰ্তিত সি খোলাত ভজা আখৈ ওফৰা দি ওফৰি ফুৰিছিল আৰু উফৰি ফৰাটোৱেই তাৰ নৰ্মেল কণ্ডিশ্যন সহজ অৱস্থা আছিল তাৰ গাত উপতি পৰা বলে তাক ইমান দিগ দিছিল যে তাৰ শাৰীৰ কোনো সমনীয়া ডেকা দেখি দেখি উপজাচি আগবাঢ়ি গৈ তাৰে সৈতে একোটা যুঁজ বাগৰ নকৰি নোৱাৰিছিল আৰু যুঁজৰ জয় পৰাজয় নামৰ দুইটা মিঠা তিতা ফল অম্লানবদনে গিলিছিল মুনছেফ হাকিম ডাঙৰীয়া আৰু বৰলগোৱা বুলি ধনীক হাতৰোৱা বাটৰুৱা দোকানী পোহাৰীয়ে খাতিৰ আৰু ভয় কৰিছিল আৰু সি সেই অৱস্থাৰ সুবিধাটো খুলনাৰ উপৰি আদায় কৰিবলৈ ত্ৰুটি নকৰিছিল লাহে লাহে তাৰ দুষ্টালিৰ জোখ ইমান বাঢ়ি উঠিছিল যে সি মাছ কিনিবলৈ আমাৰ ঘৰৰ পৰা পইচা লৈ গৈ সেই পইচা পোহাৰীক দিয়া অভ্যাসটো বদ অভ্যাস ঠিৰাং কৰি একেবাৰে তাক পৰিত্যাগ কৰিছিল আৰু বলেৰে পোহাৰীৰ পৰা মাছ কাঢ়ি আনি সেই মাছ আমাৰ পইচাৰে কিনি অনা বুলি বঢ়িয়াকৈ আমাৰ ঘৰত চলাই দি মাছৰ পইচা কঁকালৰ জালৰ বুনাত ভৰাইছিল প্ৰথমডোখৰত তাৰ এনেবোৰ অত্যাচাৰ অবিচাৰ দোকানী পোহাৰীয়ে ভয়তে নিৰ্বিবাদে সহি হজম কৰিছিল আৰু সিও চলাও পাঞ্চি বুলি সেই ব্যৱসায়ৰ পাঞ্চৈ নাওখন ভূ ভু কৰে চলাই দিছিল কিন্তু এদিন ধনীৰ নাও লাগিল খপহ কৰে চতত আৰু খালে উপৰি তাৰ এনে অত্যাচাৰৰ খুব অসহ্য হলত বজাৰৰ এজাক দোকানী পোহাৰীয়েও মৰু জিউ সোঁ আদি গৈ দেউতাৰ আগত ধনী বৰ ভাণ্ডাৰীৰ নামে গোচৰ দিলেহি ধনীয়ে বিপদ সমপগত দেখি ততালিকে পলাই ফাট মাৰিলে আছামী ফেৰাৰ দেখি দেউতাই সেই পোহাৰীবোৰক সিহঁতৰ মাছৰ দাম যিমান দূৰ সম্ভৱ সুধি পুচি লৈ দি বিদায় দিলে আৰু পিছদিনা ধনীক বিচৰাই ধৰাই আনি বঢ়িয়াকৈ এজাউৰি কিল কীৰ্তন দিলে এই কিল কীৰ্তনৰ এফেক্ট গুণ যে সৰহ দিন ধনীৰ গাত আছিল এনে মনে নধৰে কাৰণ সি সেই পাঞ্চৈ নাৱৰ বেহাই ইমান লাভজনক দেখিছিল যে দিন চেৰেকৰ মূৰতে আকৌ তাত মনপুতি লাগি গল তাৰ এই ৰোগ দুৰাৰোগ্য হৈ উঠা দেখি দেউতাই তাক চচপেণ্ড কৰি তাৰ ঘৰ চাউখাত গোজৰক আনি বাহাল কৰিলে এবছৰৰ পিছতহে ভালেখিনি চেঁচা পৰা ধোনীক আকৌ অনাই তাৰ পূৰ্বৰ কামত ভৰ্তি কৰা হল মহাপুৰুষ শ্ৰীমাধৱদেৱৰ প্ৰিয়তম শিষ্য উজনিত মহাপুৰুষৰ গাৰ নিবিকাৰ পদ্ম আতা বা বদলা এটাৰ থান কমলাবাৰীৰ পিতৃ দেৱতাৰ প্ৰাণ আৰু কমলাবাৰীৰ গোসাঁই ভকতসকল বুকুৰ সম্বল আছিল এই সত্ৰ আৰু ভকতৰ অৰ্থে তেওঁ যথা সৰ্বস্ব দিবলৈ সদায় সাজু আছিল আৰু দিছিলো পিতৃ দেৱতাই সদায় কৈছিল মহাপুৰুষ গুৰুজনে নিজৰ নাৱৰ পৰা সৰ্ব পানীত দলিয়াই পেলাই দি ভক্ত বস্তুক তুলি লৈছিল এতেকে ভক্ত বস্তুতকৈ শ্ৰেষ্ঠ বস্তু নাই মোৰ মনত আছে দলে দলে কমলাবাৰী সত্ৰৰ ভকত সদায় দেউতাৰ ওচৰলৈ অহা যোৱা কৰিছিল আৰু সিধা আদি খাদ্য দ্ৰব্য সম্ভাৰৰ উপৰিও থানৰ কীৰ্তন ঘৰত তেওঁলোকে জাৰকালি গাত লৈ বহি নাম গাবলৈ ৰঙা বানত একোখন লাভ কৰিছিল এইটো নিশ্চয়কৈ কব পাৰো যে কমলাবাৰী বৰপেটা মধুপুৰ সত্ৰৰ গোসাঁই ভকতসকলক দান কাৰ্যত পিতৃ দেৱতাৰ মাহে মাহে দৰমহাৰ আঠখিনি ধন ভগন হৈছিল দেউতা লখিমপুৰত থাকোতেই কমলাবাৰী সত্ৰত কণ্ডল উপস্থিত হৈ সত্ৰখন দুভাগ হৈ ফাটি এভাগ আঁতৰি খাৰি যা বা ন কমলাবাৰী সত্ৰ হয় আৰু এই নতুন সত্ৰৰ ঘাই ধৰণী পিতৃ দেৱতা হৈছিল কমলাবাৰী সত্ৰৰ ভকতসকলে এবাৰ কি দুবাৰ পিতৃ দেৱতাৰ আহ্বানত আহি লখিমপুৰত ভাওনা কৰিছিল সেই ভাওনা চাই যে আমাৰ কি মহানন্দ হৈছিল কৈ শেষ কৰিব নোৱাৰো ভাওনা হৈ যোৱাৰ এবছৰমান পিছলৈকে আমাৰ মুখৰ পৰা ভাওনাৰ ভাৱৰীয়াৰ বচনবোৰ নুগুচিছিল আৰু সময় অসময় থল অথল বিবেচনা নকৰি আমি ভাৱৰীয়াৰ ভাও দি ফুৰিছিলোঁ এটা ভাওনা বোধ কৰো জৰাখণ্ড বন আছিল মই আৰু মোৰ ককাইদেউ শ্ৰীনাথ দুয়ো কলা ঠহুৰাৰ দুডাল গদা কৰি লৈ ঘৰৰ চোতালত বীৰ ৰসাত্মক বচন মাতি পৰম বিক্ৰম প্ৰকাশ কৰি যুঁজি ফুৰিছিলো আৰু দুই ৰো পিঠিত কলা ঠহুৰাৰ গদাৰে দুয়ো ধূপ ধূপ কৰে কবাই গদা দুডাল ঘুগোলা পচলা কৰিছিলো আমাৰ দুয়ো তুমুল যুদ্ধত প্ৰদৰ্শিত বল বিক্ৰম দেখি ঘৰুৱা তিৰুদাসকল আৰু চাকৰ নাকৰবোৰে পৰম বিস্ময় মানি দধা লাগিছিল আৰু সেই দৰ্শকসকলৰ উচ্চাৰিত শলাগ আৰু উচাহ বাক্যত আমি যে আমাৰ চুপৰ ভাইচৰ ককা ৰবি নাথে নাম নহৈ কুদুৰ বাস হবগৈ বুলি আশংকা কৰি টু প্ৰিজাৰ্ভ লণ্ড অৰ্ডাৰ অৰ্থাৎ আইন আৰু শান্তি ৰক্ষাৰ নিমিত্তে একমাথোন তেওঁৰ দ্বাৰাই সংকলিত প্ৰচাৰিত আৰু প্ৰচলিত দণ্ডবিধি আইনৰ কোনো এটা ছেকশ্যন বা ধাৰামতে কৰা হুকুম জাৰি কৰি ফাৰ্ডাৰ যুদ্ধ বন্ধ কৰি দিলে কোনো সোঁত বা বেগৰ স্বাভাৱিক আউটলেট অৰ্থাৎ বাট বন্ধ কৰি দিলে যেনেকৈ সি বাস্তৱিকতে বন্ধ নহৈ আণ্ডাৰগ্ৰাউণ্ড হয় অৰ্থাৎ আত্মগোপন কৰি অন্তসলীলীলা হয় সেইদৰে ইয়াৰ পিছত এই ক্ষুদ্ৰযোদ্ধা জুতিয়ে শাসকৰ চকু এৰাই বাৰীৰ পিছফালে নাইবা ঘৰৰ পিছতালত নাইবা গৰু গোহালিত চেক বুজি একো একোখন ক্ষুদ্ৰ ক্ষুদ্ৰ সংঘটন কৰিবলৈ ধৰিলে ভেকুৰীকুটীয়া যুঁজাৰু দুটিৰ গাত লম্ভা ভয় ভীম জৰাখণ্ড দুটাৰ কালক্ৰমত স্বভাৱতে বিলয় প্ৰাপ্ত হলতহে প্ৰকৃত পক্ষত সম্বৎসৰ ব্য়াপী সেই দূৰ্ঘুৰ মহাৰণৰ ওৰ পৰিল ইয়াৰ পিছৰ বছৰত নিৰসিংহ যাত্ৰাৰ ভাওনা দেখিছিলো আকৌ দুই ভাইক ভাওনাৰ ভূতে পালে বচন মাতি মাতি আকৌ দুয়ো যুদ্ধক্ষেত্ৰত প্ৰৱেশ কৰিলো মনত আছে এদিন মই হিৰণ্য কশিপু হৈ ৰ ৰে ৰ ভ্ৰাতৃ বৈৰী হৰি হাতে হোল ধৰি পঠাই বম নগৰী এই বচন মাটি হাতত লাখুটীয়াডাল লৈ নৰসিংহ হোৱা শ্ৰীনাথ ককাইদেউৰ ফালে চোঁচা লওঁতেই কলিৰ হিৰণ্য কশিপুতকৈও ডাঙৰ ককাশ্ৰীযুঁত ৰবিনাথ মাজু দলৰ বৰুৱা আহি ক'ৰবাৰ পৰা হিৰণ্য কশিপুৰ ওপৰত জপংকৈ পৰিল নিমিষতে নৰসিংহ ফিৰিঙতি ভগা দি ভাগি অদৃশ্য হৈ সাৰিল কিন্তু হিৰণ্য কশিপুৱে কাণমলা খালে মনত আছে এবাৰ ভাওনাত এটা ভাও দিয়া হৈছিল তাৰ নাম মঙলা খৰিকটীয়াৰ ভাও মঙলাই খৰি কাটিবলৈ হাবিলৈ যাবলৈ ওলাইছিল কিন্তু সেইদিনা আছিল মংগলবাৰ ওচৰ চুবুৰীয়াই বাৰটো বেয়া দেখি মঙলাক খৰি কাটিবলৈ হাবিলৈ যাবলৈ হাক দিলে কিন্তু মঙলাই নুশুনিলে ফলত মঙলাক বাঘে খালে ভাওনাৰ সভাগৰত পিতৃ দেৱতা ৰবিনাথ ককা আৰু আন আন মানুহেৰে সৈতে আমি বহি ভাও চাই আছো হওক মঙলাই খৰি লৰি থাকোতেই যে তাক খাবলৈ পিছফালৰ পৰা হাও হাওকৈ মুখা পিন্ধা বাঘ এটা ওলাল ওপৰত কৈ অহা ভীম জৰাখন্ধৰ যুদ্ধৰ প্ৰধান নায়ক জৰাখন্ধৰ সিদ্ধ হস্ত বীৰৰ সাতক বাক্য বচনত লব্ধ প্ৰতিষ্ঠ ককাইদেউ শ্ৰীনাথে ভয়ত চিঞৰ মাৰি উঠি মাৰিলে লৰ ভাওনাৰ সভাঘৰত হাঁহিৰ ৰুল উঠিল গতি বিষম দেখি উপস্থিত বুদ্ধিসম্পন্ন ককা ৰবিনাথে টু ছেভ দি চিটুৱেশ্যন একে চাবেই উঠি গৈ ব্যাঘ্ৰ ভীতি বিপল শ্ৰীনাথ ককাইদেউক ধৰি আনি নিৰ্ভৰ দি নিজৰ কলাত বহুৱাই পকুত সোমাই ললে আৰু লোকৰ শাক বচন নুশুনি গৰুৱালি কৰি বেয়া বাৰ নমুনা বপুৰা মঙলাক মুখা পিন্ধা ঢেকীয়া পঠিয়া বাঘে নিৰ্বিপাদে খালে অথচ সভাগৰ ভৰি থকা বাৰে কুৰি মানুহৰ ভিতৰত এটা এডোখৰেও এটি তু শব্দ নকৰিলে একাষাৰ ইচ ইছ বা ৰাম বিষ্ণুকে নুবুলিলে টুকুন লাখুটিৰ কথাকে নকওঁ এডাল মেমেৰা খাগৰিকে নাইবা হালোৱা এছাৰীকে নোজোকাৰিলে নাইবা তৰ্জনী আঙুলি বা কেয়া আঙুলিয়ে এটাকে বাঘ টোপনি দেখুৱালে মনত আছে আমি লখিমপুৰত থাকোতেই ককাইদেউ শ্ৰীযুত গোবিন্দ বেজবৰুৱা আৰু শ্ৰীযুত গোপালচন্দ্ৰ বেজবৰুৱা কলিকতাত পঢ়িবলৈ গৈছিল সেই কালত কলিকতাত পঢ়িবলৈ যোৱাটো অনেক বিষয়ত আজিকালিৰ নিচিনা উজু বেপাৰ নাছিল ডাক জাহাজ আৰু ৰেলৰ আৱিৰ্ভাৱ তেতিয়াও আসামত হোৱা নাছিল সদাগৰি জাহাজৰ চলাচল হৈছিল মাথো আৰু তাৰ সহায়েৰে পোন্ধৰ বিছ দিনেহে গৈ কলিকতা যাত্ৰীয়ে কলিকতাত ওলাবগৈ পাৰিছিল কলিকতাত পঢ়িবলৈ গৈ বঙালীৰ হাতে ভাত খালে সম্ভৱতঃ আমাৰ ককাইদেউসকলৰ জাত যায় এই ভয়ৰ আন্দোলন আমাৰ ঘৰত প্ৰবল ভাৱে চলি বিষম সমস্যা উপস্থিতিবোৰ কৰিছিল এই সমস্যাৰ সমাধান শসধৰ নামৰ অসমীয়া বামুণ এটাক তেওঁলোকৰ ভাত ৰান্ধনি কৰি পঠিয়াই কৰা হল কিন্তু লাহে লাহে দেখা গল যে ককাইদেউসকলৰ দ্বাৰাই কলিকতাত অচিৰতে ৰান্ধনী শসধৰ অনাবশ্যক বিবেচিত হল আৰু এবছৰমানৰ পিছতে অসমীয়া শসধৰ বংগাকাষৰ মেঘমুক্ত হৈ পুনৰ অসম আকাশত উদয় হলেই সিফালে কলিকতাত জাতৰ বাৰসৰহে শুকাই কৰকৰীয়ে থোৱা দুই ভাইক বিদেশী ৰান্ধনী ৰাঞ্জা ভাতে ধাৰাসাৰে ধুৱাই পেলালে সন্তানসকলৰ বিপৰ্যয়ৰ বুদ্ধি দেখি বেচেৰা পিতৃ দেৱতাই কলিকালৰ প্ৰকাণ্ড প্ৰতাপ অনুভৱ কৰি ঈশ্বৰক চিন্তি বিষাদ মনেৰে ৰল দুয়োজন ককাইদেউৰ চুলিকতা বেপাৰ লৈয়ো আমাৰ ঘৰত কম আন্দোলন উপস্থিত হোৱা নাছিল অথচ তেনে চুলি কটা বা টিকনি ঘটনা সাতোটা বাৰৰ ছাপন্ন প্ৰহৰত আজিকালি নিতৌ ঘটিব লাগিছিল ব্ৰাহ্মণ ক্ষত্ৰিয় পুণ্যতনুসকলে নিৰ্বিবাৰে অপ্ৰতিৰোধ গতিৰে নিতৌ ছচমস্তকৰ শিখা কাটি দহিলং কৰিব লাগিছে কিন্তু তেনে কাণ্ড কাৰখানা দেখি অলেখ কাউৰীৰ এটা কোৱাইও একাষাৰ কা কৰা নাই অসংখ্য চিলনীৰ এটা চিলাইও এটা চি বোলা নাই বৰগছে এটা টোপাল পেলোৱা নাই ৰান্ধনীয়ে পোহমহীয়া চৰুৰ তলত জাল দিওঁতে গেৰেহা কাঠ খৰিৰে সৈতে এবাৰ শেহোৱা নাই আনকি সনাতনী ধৰ্ম সম্প্ৰদায় সভাৰ পৰা এটা আন এনিমল চি অৰ্থাৎ সৰ্বমে নিৰ্ধাৰিত প্ৰস্তাৱৰ সিদ্ধান্ত লাড আৰু বৰলাদ বাহাদুৰৰ সভালৈ দুৰ্ঘূৰ প্ৰতিবাদ স্বৰূপে আৰু সেই বিৰাট সভাৰ সেই বিষয়ৰ কাৰ্যাৱলীত কোনো দৈনিক মাসিক বাতৰি কাকতত প্ৰৱেশ কৰি শদিয়াৰ পৰা ধুবুৰীলৈকে তুমুল আন্দোলনৰ তৰংগ তোলা নাই কালৰ কি প্ৰবল প্ৰতাপ আগৰটো আন্দোলনৰ দৰে এই টিকনি বিনাখনৰ আন্দোলনটোৱেই কালক্ৰমত আমাৰ ঘৰত নিৰ্বাণ মুক্তি লাভ কৰিলে আৰু কলেনো কোনে হাতত ধৰিব যে টিকনিটো একৰকম সৰু কথাই দেখোঁতে দেখোতেই চাহাবি হেড কোট আৰু পটলুঙৰ বৰ বৰ কথাবোৰ পৰ্যন্ত সৰু সৰু একোটি হৈ কেনিবা সৰকি পৰিল পিতৃ দেৱতা লখিমপুৰত থাকোঁতেই কিছুমান দুষ্ট মানুহে ষড়যন্ত্ৰ কৰি তেওঁৰ ওপৰত এটা মিছা অভিযোগ আনে আৰু সেই অভিযোগৰ বিচাৰৰ নিমিত্তে তেওঁ ডিব্ৰুগড়লৈ যাবলগীয়া পৰে তেতিয়া ডাক জাহাজ বা ৰেল আসামত নাছিল গতিকে তেওঁ নাৱেৰে আহিবলগীয়াত পৰিছিল পিতৃ দেৱতা বাটত থাকোঁতেই কিবা স্বৰূপে জুই লাগি ডিব্ৰুগড়ৰ কাছাৰী ঘৰটো ফুৰি যায় তেওঁৰ ওপৰত অভিযোগ আনো তাত দুষ্ট মানুহকেইটাই চেলুপায় তেওঁ মানুহ লগাই দি কাছাৰী ঘৰটো ফুৰালে বুলি ডেপুটি কমিশনৰ কৰ্ণেল ক্লাৰ্কক কৈ দিলে কৰ্ণেল ক্লাৰ্কে বিচাৰ আৰু বিবেচনা নকৰি দণ্ডবিধি আইনৰ ঘৰ জ্বলানীৰ ধাৰাত পিতৃ দেৱতাক পেলাই তেওঁ ডিব্ৰুগড় পালতে তেওঁক সাজুত দিলে এই মকৰদমাই সেই কালত আসামৰ ইমূৰৰ পৰা সিমূৰলৈকে সকলো মানুহৰ মনত তোলপাৰ লগাই পেলাইছিল আৰু সকলোৱে তাৰ নিচিনা ধাৰ্মিক আৰু পুণ্যাত্মা মানুহৰ দ্বাৰাই তেনে ঘৃণনীয় কাম কোনোমতেই হোৱাটো অসম্ভৱ বুলি বুজি বেজাৰ আৰু শোকত মগন হৈছিল আৰু যাতে পিতৃ দেৱতা সেই অগ্নি পৰীক্ষাৰ পৰা নিষ্কলংকৈ তাৰ অৰ্থে ঈশ্বৰৰ ওচৰত কায় মনোবাক্যে প্ৰাৰ্থনা কৰিছিল এই বিপদৰ গোটেই দুখৰ কালতে ডাঙৰীয়া দীননাথ বেজবৰুৱা স্থিৰ ধীৰতল হৈ আছিল আৰু তেওঁৰ নিষ্পাপ নিৰ্মল অন্তঃকৰণত এক মুহূৰ্তৰ নিমিত্তে ভয়ৰ সঞ্চাৰ হোৱা নাছিল তেওঁৰ নিৰ্ভৰ উত্তৰ ঈশ্বৰ বিশ্বাসেৰে বলি পৌৰুষপূৰ্ণ ব্যৱহাৰে কৰ্ণেল ক্লাৰ্ককে মুখ প্ৰমুখ কৰি তেওঁৰ শত্ৰুদলৰ প্ৰাণত আতংক আৰু ডিব্ৰুগড়ৰ প্ৰজাৰ মনত বিস্ময় বিমিশ্ৰিত আনন্দ উৎপাদন কৰিছিল বিচাৰৰ শেষত পিতৃ দেৱতা মেঘমুক্ত সহধৰৰ দৰে নিজৰ পূৰ্ণ যশস্যাৰ জেউতিৰে আৰু উজ্জ্বল হৈ ওলাল গভৰ্ণমেণ্টে তেওঁক আকৌ আগৰ কামত কেইমাহৰ শত্ৰু যিবোৰ না না লতিঘটি হৈছিল সেইবোৰৰ বৰ্ণনা দি লেখনি কলুষিত কৰিব নোখোজিল সেই মকৰদমাত পিতৃ দেৱতাৰ বিস্তৰ ধন ভগন হৈছিল ব্ৰেনচন নামে পিছত ইলবিলৰ সময়ত ভাৰতীয় মানুহক ঠাইকৈ বঙালীক গালি পাৰি বিখ্যাত হোৱা এজন ইংৰাজ ডাঙৰ বেৰিষ্টাৰক আৰু শৰৎচন্দ্ৰ বানুৰজী নামে এজন চাপৰ বঙালী উকিলক পিতৃ দেৱতাৰ পক্ষ সমৰ্থন কৰিবৰ নিমিত্তে কলিকতাৰ পৰা অনু হৈছিল ব্ৰেঞ্চন অহাৰ আগেয়ে উকিল শৰতচন্দ্ৰ বানৰ্জীয়ে ডিব্ৰুগড় পাই সেই মিছা মোকৰ্দমাৰ জাল খণ্ড বিখণ্ড কৰি উৰাই দিলে ব্ৰেঞ্চন আহি গোৱালপাৰা পাওঁতেই তাৰে পৰা পিতৃ দেৱতাৰ নাতিয়েক সুবিখ্যাত হাকিম পূৰ্ণানন্দ বৰুৱা চুদ চাহেব তেওঁক উভতাই পঠিয়ালে সেই মকৰদমাত অহা সযোগ্য উকিল বাবু শৰৎ চন্দ্ৰ বানৰ্জীয়ে তাৰ পিছত আসাম গভৰ্ণমেণ্টৰ চাকৰি লৈ এক্সট্ৰা এচিষ্টেণ্ট হৈ আসামতে থাকিল আমাৰ সযোগ্য বন্ধু সদাগৰ শ্ৰীজিৎ ভোলানাথ বৰুৱা ডাঙৰীয়াই মোক এদিন কলিকতাত কৈছিল যে তেওঁ ঢাকাত থাকোতে ডিব্ৰুগড় কাছাৰীপুৰাৰ ৰহস্য সঠাত এদিন তেওঁৰ আগত এটা ঘটনা সূত্ৰত উদ্ঘাটিত হৈ পৰিছিল ঢাকাৰ কোনোবা এটা মুছলমান বেপাৰীৰ মোকদুমাৰ নথি এটা পুৰি নষ্ট কৰিবৰ নিমিত্তে সেই বেপাৰীৰে এটা কৰ্মচাৰীৰ দ্বাৰা সেই কাৰ্যটো হেনো সংঘটিত হৈছিল প্ৰকাশৰ বিপদ সম্পূৰ্ণৰূপে বিদূৰিত হোৱা জানি সেই মানুহে বৰুৱা ডাঙৰীয়াৰ আগত কোনো সূত্ৰত সেই কথা স্বতঃ প্ৰকাশ কৰি নিজৰ বাহাদুৰীৰ আনন্দ উপভোগ কৰিছিল লখিমপুৰীয়া স্মৃতিৰ ওচৰত বিদায় লবৰ আগতে লখিমপুৰৰ চেনী মাছ আৰু পাভ মাছৰ কথা মনত পৰিল এনে ডাঙৰ আৰু তেলাল চেনি আৰু পাভ মাছ লখিমপুৰ এৰিবৰ পৰা আজিলৈকে আৰু মই ক'তো দেখা নাই সেই দুবিধ লখিমপুৰীয়া মাছ সোঁ শৰীৰে মোৰ আগৰ পৰা অন্তৰ্ধান হ'ল যদিও তাৰ সোঁৱৰণ অন্তৰ্ধান নহল লখিমপুৰত এই সোঁৱৰণ লেখক হৈ গধু খেলৰ বিদ্যাত দীক্ষিত হৈ সেই খেলৰ কোনো এখন অস্থায়ী ক্লাবৰ খুদমান ছাঁত সভ্যৰূপে পৰিগণিত হৈছিল অৱশ্যে সেই ক্লাবৰ যুদ্ধক্ষেত্ৰ এই লেখকতকৈ অনেক গুণে ডাঙৰ আৰু বলি যুঁজাৰু ৰথী মহাৰথীসকলৰ সূৰ্য বীৰ্যৰ আস্ফালনেৰেহে বিশেষকৈ পৰিকল্পিত হৈছিল এই ভেকুৰীকটীয়া সান দুই চাৰিটা ভেকুৰীকটীয়াৰ সৈতে প্ৰতিদ্বন্দ্বী দুপক্ষৰ কোনো এক পক্ষৰ দ্বাৰাই ৰণোৱাৰ লেখ বঢ়াবলৈ ক্ষুদ্ৰ পদাতক ৰূপে মাথোন ব্যৱজিত হৈছিল আৰু ভেকুৰীকটীয়া ৰণোৱাৰ ডিউটি ডিউটি হৈছিল গুডু গুদুকৈ ছ দলৰ পৰা বিশ্বাসৱডেলী ওলাই গৈ বিপক্ষ দলৰ কোনো এজনৰ হাতত বন্দী হৈ উশাহ এৰি গুদোৱা প্ৰাণ পৰিত্যাগ কৰাটো মাথা ন উশাহ এৰি হৈ গুদোৱা মোৰ ককাইদেউ আৰু ভাগিনৰ বাহিৰে সেই ৰথী মহাৰথীসকলৰ ভিতৰত দুজনৰ নাম মনত আছে এজন হল শ্ৰীযুত হাৰিবৰ দাস আনজন হ'ল শ্ৰীযুত গম্ভীৰ চন্দ্ৰৰ দাস